Hello dear aspirants and welcome to the official channel of ADA 24/7 Northeast. Swagatam janasu সকলকে ADA 24/7 Northeast or official YouTube platform leke with me Shubham Sir, your English faculty here on this platform. Students, আপোনালোকৰ District Courts JAA পৰীক্ষা যোনটো সন্মুখত আছে তাতে ইংৰাজীৰ ভালে পৰিমাণ প্ৰশ্ন থাকিব 50 মাৰ্কস আপোনালোকৰ ইংৰাজীৰ সিলেবাসটোৱে ডিসাইড কৰিব আপোনালোকৰ পৰীক্ষাটোৰ মাৰ্কস ক্লিয়াৰ কৰোতে কাট অফটো ক্লিয়াৰ কৰিবলৈ আৰু এই ইংৰাজী অংশটো যোনটো এটা বহুতেই ডাঙৰ ওয়েটেজ থকা এটা সেকশন বনি পৰিছে এই পৰীক্ষাটোত তাৰে প্ৰিপাৰেচনটো ভালকৈ আগবঢ়াই লৈ যাবলৈ আপোনালোকৰ মাজত লৈ আহিছো মই এই ইংৰাজী ক্লাसेस কেটা আমাৰ এই ক্লাছৰ প্লেলিষ্টটো বা এই ক্লাছৰ সিৰিজটোৰ মাধ্যমেৰে সো বুলক আজিৰ ক্লাছটো আমি আৰম্ভ কৰো আজি কেটামান খুবেই দৰকাৰী ইম্পৰ্টেন্ট টপিকছৰ কোৱেশ্চনছ মই আপোনালোকৰ লগত ডিসকাস কৰিবলৈ গৈছো ইংৰাজী সিলেবাসৰ খুব এনেকুৱা কেটামান টপিক যত ষ্টুডেন্টছৰ খুব সঘনাই ডাউটছ ওলায় বা তেওঁলোকে এক্সামত গৈ তেনেকুৱা প্ৰশ্নবোৰত ভুল কৰে আপোনালোকে যাতে তেনেকুৱা ভুলবোৰ কৰিবলগীয়া নহয় এক্সামত হেবাবে আজি এই কোৱেশ্চনছ কেটা আমি ভালকৈ চাই লওক প্ৰথমতে কৈ দিছো আমাৰ ADA 24/7 ৰ এপটোৰ বিষয়ে এই এপটোত আপোনালোকে আমাৰ সকলো ফ্ৰী ষ্টাডি মেটেৰিয়েল ৰিসোৰ্সেছ পাই যাব আৰু লগতে আমাৰ কোৰ্সেছ মক টেষ্ট বুকছ হেও এভেইলেবল আছে এপটোত এপৰ লিংকটো ভিডিওটোৰ ডেসক্ৰিপচন বক্সত আপোনালোকৰ বাবে প্ৰভাইড কৰা আছে আপোনালোকে সুন্দৰকৈ লিংকটো ক্লিক কৰি এপটো ডাউনলোড কৰি ইনষ্টল কৰি আমাৰ সকলো ষ্টাডি মেটেৰিয়েল ৰিসোৰ্সেছ এক্সেছ কৰিব পাৰে প্ৰথম প্ৰশ্নটো চাওক হওক The boys were playing cricket. এনে ধৰণে এটা আমাক বাক্য দিয়া হৈছে আৰু এই বাক্যটোত the boys were playing cricket আমাক কৈছে যে ভয়েস সলনিকৰণ কৰা ভয়েস চেঞ্জ কৰা now see the boys which is the subject were playing which is the verb cricket এটো হৈছে সেন্টেন্সৰ অবজেক্টটো এটা কোনোবা যদি ষ্টুডেন্টে কয় যে স্যাৰ সাবজেক্ট ভার্ব অবজেক্ট কি বস্তু হয় তো ভার্ব মানে বেলেগ নহয় ভার্ব মানে হৈছে ক্ৰিয়া শব্দটো যেনেকৈ ইয়াতে playing খেলি আছিল কি কৰি আছিল খেলি আছিল কি কৰি আছিল হে অ্যাকশনটো দ্যাট ইজ দ্য ভার্ব সাবজেক্টটো হৈছে যোনটো বস্তুৰ বিষয়ে আমি কথা পাতি আছো বাক্যটো যিকোনো এটা বাক্য যদি আমি ক বা গঠন কৰিব বা লিখো আমি কিবা এটা বস্তুৰ ওপৰত আধাৰ কৰিটো কিবা এটা ক'ব খুজিছো হে বস্তুটো যোনটো আমাৰ মূল টপিকটো মূল বিষয় বস্তুটো হেতুকে কোৱা হয় সাবজেক্ট অফ দ্য সেন্টেন্স অবজেক্ট কি হয় এই সাবজেক্টটোৱে যে এই অ্যাকশনটো কৰিলে লৰা গেটাই যে কিবা খেলিলে কিহৰ ওপৰতে অ্যাকশনটো প্ৰভাৱটো পৰিলে কি খেলিলে বুজি পাইছে that is ক্ৰিকেট খেলিছে সো হে ক্ৰিকেটটো অবজেক্ট অফ দ্য সেন্টেন্স যোনটো বস্তুৰ ওপৰত ক্ৰিয়াটোৰ প্ৰভাৱটো পৰি আছে আৰু যেতিয়া সাবজেক্টটোৱে এই ক্ৰিয়াটোৰ কৰ্তা হৈ যায় ন হে বাক্যটোক আমি অ্যাক্টিভ ভয়েস সেন্টেন্স বুলি কওঁ মানে আপুনি অ্যাক্টিভ নে প্যাসিভ ভয়েস বুজিবলৈ এটা বস্তু চালেই হল যে আমাৰ এই সাবজেক্টটো ইয়ে অ্যাকশনটো পারফর্মার নেকি ইয়ে অ্যাকশনটো কৰি আছে নেকি যদি হয় তে হেতু অ্যাক্টিভ ভয়েস সেন্টেন্স সো ইয়াতেটো হেতুৱে ন খেলা কামটো ইহতিয়ে কৰি আছে সাবজেক্ট যোনটো সো boys were playing cricket is an active voice sentence তো আমাক কি লাগে passive voice তো passive voice তো আমি কি কৰিম স্টুডেন্ট চাওক subject verb object যেটা আমাক দিয়া থাকিব আমি passive voice ত লিখিবলে সদায় এটা কাম কৰিম object টোক আগত লৈ আনিম subject টো ক্লাছত লৈ যাম এই verb টোক মাজতেই লিখিম কিন্তু তাক অলপ বেলেগ গ্ৰুপত লিখিম অলপ বেলেগ ধৰণে লিখিম কেনেকৈ মই দেখাই দিছো object টোক যেটা আগত লৈ আহিব এটো ইয়াতে আহি গল subject to class লৈ গলে এটো ইয়াতে আহি গল হয়নে ইয়াতে আমাৰ verb টো মাজতে আহি যাব কিন্তু verb টো মই কি কৈছিলো এটা বেলেগ গ্ৰুপত লিখিম কি বেলেগ গ্ৰুপ হেতু passive voice of মনত ৰাখিব সদায় ক্ৰিয়া শব্দটোক আমি past participle form বা third degree লিখো v3 মানে কি third degree যেনেকে normal form যোনটো v1 যোনটো হয় হেতু হৈছে suppose sing এটুক যদি মই second degree লিখো এটো past tense হৈ যাব sang আৰু যদি third degree লিখো sang ঠিক আছে এটু হৈ গল verb ডিগ্ৰী একেটা এটো past participle form বুলি কয় v3 যোনটো আমি passive voice formত ইউজ কৰিম এতিয়া আমি তো গুটে words বোৰ ইফাল ইফাল কৰিলো ন জাম্বল কৰি দিলো shuffle কৰি দিলো তথাপিতো যাতে আমাৰ সেন্টেন্সটো ভুল হৈ না থাকে ইমান সেডেলি ভেডলি কৰি দিয়াৰ পিছতো হেতু কাৰণে আমি দুটামান শব্দৰ সহায় লম এটা হৈছে এটা হেল্পিং ভার্ব লম ইয়াতে যোনটোক আমি টু বি ভার্ব বুলি কওঁ ঠিক আছে এটো টিবিভি বুলি যে লিখছো এটো মিনিং হৈছে টু বি ভার্ব ঠিক আছে এটো বস্তুটো কি হয় to be verb মানে বেলেগ একো নহয় আমাৰ ইংৰাজী যোনকেইটা প্ৰাইমাৰী অক্সিলাৰী ভাৰ্বছ আছে যেনেকে be do have এইকেইটা মনত ৰাখক be do have ইয়াতে আমাৰ কেনেকুৱা words বোৰ আহে be বুলি ক'লে be হ'ব পাৰে been হ'ব পাৰে being হ'ব পাৰে ঠিক আছে আৰু কি কি আহিব পাৰে be বুলি ক'লে is am are ঠিক আছে is or past tense was are or past tense were ঠিক আছে এইবোৰ সব be verbs হয় ঠিক আছে do বুলি ক'লে কি আহিব do বুলি ক'লে গুটে আপোনাৰ do did done doing এইবোৰ যোনবোৰ do শব্দটোৰ যিমান টাইপস আছে does ঠিক আছে doing এই গুটেবোৰ do form verbs বুলি কয়
have বুলি ক'লে have to আছেই লগতে has had having এই গোটেইবোৰ তাৰ মানে আমাৰ auxiliary verbs এইবোৰ আহি যাব তাৰ মানে এইবিলাকক কোৱা হয় to be verbs এনেকুৱা কিবা এটা to be verb এটা মুঠতে ইউজ হ'ব ইয়াতে আৰু verb টো লিখাৰ পিছত থাৰ্ড ডিগ্ৰীটো verb যে লিখিলো এইটোৰ পিছত আমি subject টো লিখাৰ আগতে ইয়াতে by বুলি লিখি লম এই দুটাই মাজত এক্সট্ৰা words আমি লিখিম মানে action being performed by the subject হেনেকে লিখা নিচিনা এই বস্তুটো মনত ৰাখিলে হ'ল এতিয়া এইটো জাস্ট ইয়াতে এপ্লাই কৰি দিয়ক যদি the boys were playing cricket লিখা আছে আমি কি কৰিম ক্ৰিকেটটোক আগত লৈ আনিম ক্ৰিকেট যদি কৈছো আৰু চাব এটা ইম্পৰ্টেন্ট বস্তু এতিয়া ইয়াতে মনত ৰাখিবলগীয়া ফাইনাল এটা বস্তু মনত ৰাখিবলগীয়া এইটোৱেই যোনটো জানাৰ পিছত আপোনাৰ ভয়েস চেঞ্জৰ মোটামুটি কনসেপ্টস ক্লিয়াৰ হৈ যাব সেইটো হৈছে যোনটো টেন্সত আমাৰ কথাখাৰ কোৱা আছে আমি এই টেন্সটো একে ৰাখিম এক্টিভৰ পৰা প্যাসিভ কৰোতে একে থাকিব টেন্স চেঞ্জ হৈ নাযায় সো যদি ইয়াতে were playing past continuousত কৈছে আমিও past continuousতে লিখিম সো ক্ৰিকেট had been played has been played এইবিলাক লিখিব নোৱাৰো was played লিখিলে নহব চাওক had been past perfect has been present perfect was played right simple past tense নহব আমি লিখিব লাগিব ক্ৰিকেট was being played এটোহে ing form আহিলে তেতিয়াহে আমাৰ past continuous to maintain হল was being বুলি যেটা কৈছো played right আৰু by the subject the boys ঠিক আছে তো গুটেইটো এইটোৱে হল ন আমি যোনটো ৰুলটো পঢ়িলো ক্ৰিকেট অবজেক্টটো আগত লৈ আইছো was being played was being to আমি helping verb ললো ঠিক আছে এই was আৰু being এইকেইটা words লৈ helping verb ললো to be verbs right playing or third degree to played হয় play played playing ing form to playing হয় কিন্তু আমাক লাগে third degree to কি played হয়নে by আৰু subject to কি আছিল the boys last of the boys লিখিল clear এইটোৱে rule এতিয়া এইটোকে আপুনি next বাকি কেইটা question try কৰি চাওক we waste much time on trifles ঠিক আছে trifles মানে কি খুটি নাটি খেছৰা কাজিয়াবোৰ ঠিক আছে সৰু হুৰা বস্তু লৈ যে টকাটো কি কয় সেইটো trifles বুলি কয় আমি হেনেকুৱা খুটি নাটি মানে যোনবোৰ বস্তু বৰ একো ইম্পৰ্টেন্স নাই হেবিলাক বস্তু আমি বহুত তৰ্ক বিতৰ্ক কৰি পেলাই আমি বহুত টাইম নষ্ট কৰো সময় নষ্ট কৰো সেই কথাটো কৈছে সো সি we waste much time on trifles ঠিক আছে সি ইয়াতে আমাৰ সাবজেক্টটো কি অবজেক্টটো কি সেই বস্তুটো অলপ নোটিস কৰিব ট্ৰাই কৰক আপুনি তেতিয়া নিজে নিজে পাৰিব বস্তুটো আৰু এটা সিম্পল বস্তু মনত ৰাখিব যোনটো আপোনাক এক্সামত বহুত হেল্প কৰিব হেতু হৈছে যে ভয়েস চেঞ্জ কোৱেশ্চনত আমি কেতিয়াও টেন্স চেঞ্জ নকৰো সেই বস্তুটোৰ বেসিছত ন আপুনি কেতিয়াবা বেলেগ একোই চাব নালাগে জাস্ট হেতু চালেই হৈ যায় যে টেন্স চেঞ্জ নোহোৱা অপচনটো লাগে মোক যেনেকে we waste much time on trifles এটো চাওক we waste ভাৰ্বটোক নরমাল ফার্স্ট ডিগ্ৰীত লিখিছে আৰু একো বেলেগ হেল্পিং ভাৰ্বৰ সহায় লোৱা নাই তো এইটো কি হয় এইটো সিম্পল প্ৰেজেন্ট টেন্স হয় না নহয় যদি সিম্পল প্ৰেজেন্ট টেন্সত আছে আমাৰ কোৱেশ্চন সেন্টেন্সটো আমাৰ কারেক্ট আনসারটো সিম্পল প্ৰেজেন্ট টেন্স অপচন এটাই হ'ব লাগিব much time was wasted লিখিলে past tense হৈ যায় নিলিখো past tenseত will be wasted লিখিলে এটো future tense হৈ যায় নিলিখো এটো is wasted yes লিখিব পাৰি is wasted on trifles so on trifles লিখি দিম নে by us on trifles লিখিম কোনটো কারেক্ট হ'ব trifles বুলি লিখিছো apostrophe s এটো তো trifleৰ একো পজিটিভ ফৰ্ম ইউজ কৰা নাই ইয়াতে সো এটো ভুল ঠিক আছে সো this option is also ভুল wrong correct answer is option D much time is wasted on trifles এতিয়া আপুনি কব স্যার we লিখা আছিল এটো আমি ইয়াতে by us লিখিব নালাগে নেকি পাৰি লিখিব if you write much time is wasted on trifles by us এটো যদি ইয়াতে লিখি দিয়ে তথাপি কারেক্ট আপোনাৰ আনসারটো কিন্তু নিলিখিলেও কারেক্ট যেনেকৈ ইয়াতে লিখা নাই কিন্তু কারেক্ট কিয় কাৰণ মনত ৰাখিব এক্টিভ ভয়েসত আমি গুৰুত্বটো দিও কোনে কৰিছে কামটো সেই বস্তুৰ ওপৰত কৰ্তাজনৰ ওপৰত তাৰ মানে ফোকাস থাকে এমফাসিস থাকে তাৰ মানে we waste much time on trifles আমি নষ্ট কৰো সময় সো আমি কৰো এই কামটো কোনে কৰে আমি কৰো এটোৰ ওপৰত গুৰুত্বটো দিয়া হৈছে এটো বাক্যত এক্টিভ ভয়েসত কিন্তু প্যাসিভ ভয়েসত কোনে কৰে কামটো হেতু দৰকাৰী নহয় কি কাম কৰা গৈছে আৰু হেতু কি প্ৰভাৱ পৰিলে হেতু কি প্ৰভাৱ অনুভৱ কৰা গল হেতুহে আমি বেছি গুৰুত্ব দিও কোনে কৰিলে ইজ নট দ্যাট ইম্পৰ্টেন্ট বুজি পাইছে কৰ্তাজন তাৰ মানে ইমান দৰকাৰী নহয় প্যাসিভ ভয়েসত কলে কব পাৰি যদি আপুনি নকোৱাকে থৈ দিব বিচাৰিছে তথাপি আপোনাৰ সেন্টেন্সটো কারেক্ট হ'ব সো অপশনছত মনত ৰাখিব জাস্ট বিকজ বাই us লিখা নাই সো এটো ভুল বুলি কৈ দিলে নহব ইট ইজ কারেক্ট we may omit the doer of the action in the passive voice sentence এই খাৰ কথা মনত ৰাখিব ক্লিয়াৰ কেলে কাৰণ ফোকাসটো আছে অ্যাকশনটোৰ প্ৰভাৱত much টাইমৰ লগত কি কৰা হল টাইম ওয়েস্ট কৰা গল হেতুৰ ওপৰত গুৰুত্বটো what is the action বা what is the effect of the action
ইট ইজ নট ইম্পৰ্টেণ্ট যে কোনে কৰিলে একশ্যনটো পেছিভ ভইচত ঠিক আছে কিন্তু এক্টিভ ভইচত আকৌ সেইটোৱে চবতকৈ দৰকাৰী কোনে কৰিলে ৰাইট একশ্যনটো কোনে ল'লে দেট ইজ দ্য মষ্ট ইম্পৰ্টেণ্ট থিং ইন এক্টিভ ভইচ এই কনচেপ্টবিলাক যে কৈ দিলোঁ প্ৰথম দুটা কুৱেশ্যনত এইখিনি আপোনাক বহুত হেল্প কৰিব এতিয়া বাকী চব ভইচ চেঞ্জ কুৱেশ্যন সলভ কৰোঁতে এক্সামতো এতিয়া চাওক দে ড্ৰু আ চাৰ্কল ইন দ্য মৰ্ণিং পুৰা সেন্টেন্সটো এতিয়া এনালাইজ কৰক দে ড্ৰু কোনে কৰিছে এওঁলোকে কৰিছে একশ্যন দিছ ইজ দ্য ভাৰ্ব ন ড্ৰু এইটো একশ্যনটো তাৰমানে এওঁলোকে কৰিছে এওঁলোকৰ কথাই পাতিছো এওঁলোকে কি কৰিছে কি কৰা নাই সো দে আৰ দ্য সাবজেক্ট এণ্ড দে আৰ অলসো দ্য পাৰফৰ্মাৰ অফ দ্য একশ্যন সো দিছ ইজ এন এক্টিভ ভইচ সেন্টেন্স কাৰণ সাবজেক্টটোৱে হৈছে ডুৱাৰ অফ দ্য অৰ পাৰফৰ্মাৰ অফ দ্য একশ্যন কি কৰিলে এটা সাৰ্কেল ড্ৰ কৰিলে কেতিয়া ৰাতিপুৱা ঠিক আছে সো এটো আমাৰ অবজেক্টটো হয়নে এই পাৰ্টটো গুটেটো আ সাৰ্কেল ইন দ্য মৰ্নিং সো এতিয়া আমি লিখোতে কি কৰিম অবজেক্টটো আগত আনিম আ সাৰ্কেল বুলি লিখিম আগতে ইন দ্য মৰ্নিংটো আগতে নিলিখো এটো জাস্ট এক্সট্ৰা ইনফৰমেশন দিছে আমাক আসল বস্তু কি ড্ৰ কৰিছে সাৰ্কেলটো ড্ৰ কৰিছে দ্যাট ইজ দ্য অবজেক্ট ড্ৰ কৰা প্ৰভাৱটো কিহৰ ওপৰত পৰিছে সাৰ্কেলটোৰ ওপৰত পৰিছে তাক ড্ৰ কৰা গৈছে ৰাইট সো আ সাৰ্কেল বুলি আগত লিখিলম অপচন সি টো কাটক এটো নহব ইন দ্য মৰ্নিং বুলি স্টাৰ্ট নকৰো দেন চাওক ভাৰ্বটো কি ড্ৰু simple past tense আছে was being drawn বুলি যদি কও past continuous tense হৈ যায় নে নাই সো এটো ভুল has been drawing চাওক has been যদি কয় এটো present আৰু তাকো drawing has been drawing এটো present perfect continuous হৈ যায় এটোৰ আমাক দৰকাৰ নাই আমাক লাগে simple past tense sentence এটা হে সো আনসাৰ কি হ'ব বি a circle was drawn ইয়াতে আমাক simple past tense কৈছে a circle was drawn by subject কি them no baki extra information khini ekeloge last of extra ke likhi disu in the morning they drew a circle in the morning a circle was drawn by them in the morning buzi pale simple next why did she break the garden wall why did she break the garden wall bahut students or a enekwa question sentences brot confusion ahe this are question hisabe jeta sentence to the interrogative sentence keneke solve koru so etu ekdom simple ma apunak eta upay di asu keneke etu কৰিব পাৰি ঠিক আছে why did she break the garden wall why did she এটো প্ৰশ্নটো এইটো why did ঠিক আছে সো আপুনি ভাবি চাওক যে তেওঁ গাৰ্ডেন ওয়ালখন ব্ৰেক কৰা কথাটো আমি কিহত হুদিছো past tense ত হুদিছো সো ইয়াতে why had the garden wall been had been লিখা মানে past perfect tense হৈ যায় why did she break etu simple past tense ot hudise so etu option katibo paru why will the garden wall so will mane ki future tense will shall hoday future tense ot likhe so amak will likha mane future tense likhabo jot neki proshno to past tense ot hudi ase wrong again so option to eliminate korok why the garden wall was broken by her aru eta dise why was the garden wall broken by her right etia bostu du sauk ami jeta proshno hisabe hudibologa hoy kotha eta আমি এনেকে নকও why তাৰছত ৰখি the garden wall এটো বস্তুৰ নামটো কলো was broken এনেকে নকও আমি কি কৰিম why was তাৰ পিছত গুটে অবজেক্টৰ নামটো কম the garden wall ঠিক আছে why was this broken by her ঠিক আছে why was it done আমি এনেকে নকও why it was done এনেকে নকও why the garden wall was এনেকে লিখিলে grammatically structure টো ভুল হয় there is a better option এনেকে লিখক সো আমি kobo paru se yate option D is the correct answer why was the garden wall broken by her ঠিক আছে clear done yate eta simplify koribole ma apunak eta bostu hikai tho let me just give you one extra additional benefit class 2 science jetia eta extra bostu hikai tho এনেকো সেন্টেন্স বিলাকত ন স্টুডেন্টস আপোনালোকে এটা সিম্পল বস্তু এটা কৰি চাব পাৰে যদি আপোনালোকৰ কোৱেশ্চন মাৰ্ক টু দিয়া কনফিউজন লাগি গৈছে সিম্পল এটা কাম কৰক নৰ্মেল সেন্টেন্সেস এক্টিভ টু প্যাসিভ কনভাৰ্ট কৰিবলৈ জানে সো আপুনি কি কৰক এইটো এটা নৰ্মেল সেন্টেন্স হিচাপে ভাবি চাওক why did she break the garden wall the question হুদিছে আপুনি কোৱেশ্চন হিচাপে না ভাবি এটা সেন্টেন্স হিচাপে নৰ্মেল স্টেটমেন্ট হিচাপে ভাবি চাওক যে she broke the garden wall আৰু টেন্স টু একে ৰাখিব এইটো কৰোতে তাৰ মানে why did she break the garden wall টোক মই কি বুলি ভাবিছো she broke the garden wall মই এটা নৰ্মেল সেন্টেন্স বনাইছো যে তেওঁ কেলে ভাঙিলে মই হুদা নাই মই কৈছো তেওঁ ভাঙিলে মই হুধিবলে নাই মই কৈ আছো পুছ নাই ৰাও বতা ৰাও এনেকুৱা টাইপ she broke the garden wall ঠিক আছে এনেকে ভাবিলো আপোনালোকে এক্সামটো ৰাফ ওয়াৰ্ক কৰি এটো কৰি লব পাৰে ইয়াতে এটা কোৱেশ্চন সেন্টেন্স হৈ থকা নাই she broke the garden wall এটা নৰ্মেল সেন্টেন্স এটা ঠিক আছে এইটুক আপুনি প্যাসিভ ভয়েস লৈকে আনক এইটুক কনভাৰ্ট কৰক প্যাসিভ ভয়েস লৈকে the garden wall was broken by her এনেকুৱা হ'ব ন
object to আগত আহি যাব the garden wall shortত লিখিছো GW the garden wall was past tense লিখিব লাগিব যে এটা past tense আছে আৰু broke third degree কি broken হয় না rule to apply কৰিছো আমাৰ normal rule to the garden wall was broken by her now এটো আপুনি passive voice sentence এটা পাই গল এইটো এতিয়া আপুনি just question sentence হিচাপে সুধি চাওক যে কেলে কৰিলে এইটো এটো সুধিব বিচাৰিছে যে কিয় ভাঙিলে তেওঁ ওয়ালখন আপুনি হেতু কথাকে এতিয়া এনেকে সুধক why was the garden wall broken by her the garden wall was broken by her হেতুকে আপুনি এটা প্ৰশ্ন হিচাপে সুধক যে কিয় কৰিলে মানুহজনে why was the garden wall broken by her that is your passive voice question ঠিক আছে next to sauk they are going to build a new office near the old one they are going to build a new office near the old one see they this is the subject are going this is the verb they are going to do what they are going to build oh gutekhini verb hoy ha they are going to build this is the verb part a new office ঠিক আছে and this is the other additional part of the sentence etia আমি কি কৰিম object to আগত আনিম a new office কি build কৰিব office to build কৰিব that is the object no so ইয়াক আগত আনা যাব so এই গুটেকিটা অপচনতে হেতু স্টার্টিং দিছে so এখিনলৈকে গুটেকিটা অপচনে কারেক্ট নেক্সট আমি চাও পাৰো টেন্স টু কি are going to build তাৰ মানে এতিয়ালৈকে বিল্ড কৰা নাই বিল্ড কৰিবলৈ গৈহে আছে ঠিক আছে আৰু চাওক এটো প্ৰেজেন্ট কন্টিনিউয়াছত লিখিছে কথাখাৰ আপুনি গো পাৰে স্যাৰ এটো ফিউচাৰৰ কথা কৈছে শুনতে are going কিয় লিখিছে প্ৰেজেন্ট কন্টিনিউয়াছত কিয় লিখিছে reason being present continuous tense to use কৰিব পাৰি to talk about future events that are already planned আপুনি যদি অলৰেডি প্ল্যান কৰি থৈ দিছে কিবা এটা ফিউচাৰত হ'বলগীয়া বস্তু এটা ফিউচাৰত কৰিবলগীয়া অ্যাকশন এটা আপোনাৰ অলৰেডি ইন দা প্ৰেজেন্ট প্ল্যান কৰি ৰেডি কৰি দিছে এতিয়ালৈকে কৰা নাই আপুনি ফিউচাৰত কৰিব কিন্তু আপোনাৰ প্ল্যানটো ৰেডি আছে you can use future tense or you can also use present continuous tense যেনেকৈ এটা সিম্পল এক্সাম্পল দিছো যে অহাকালি আপুনি বুলে এখন সিনেমা চাবলৈ গৈ আছে হললৈকে আপুনি বুলে টিকেট আজি বুক কৰি থৈ দিছে জেনাৰেলি আমি হেতু কৰো ন অহাকালি যদি সিনেমা চাবছে অহাকালি টিকেট নকৰো আজিয়ে কৰি থৈ দিম এটলিষ্ট এদিন আগত কৰি থৈ দিম সো আপুনি বুলে অহাকালি সিনেমা চাব যাব আজি টিকেট বুক কৰি আজুৰি এটা সিনেমাখন আছে কেতিয়া চাব যাব কেতিয়া অহাকালি দ্যাট মিন্স ইন দ্য ফিউচাৰ টুমৰো কিন্তু আপুনি অলৰেডি টিকেট বুক কৰিলে প্ল্যান হৈ আছে আপোনাৰ অহাকালি যাব যে সো আপুনি কথাখাৰ কতে এনেকেও ক'ব পাৰে যে I will go to watch a movie tomorrow or আপুনি ফিউচাৰ টেন্সত I will go এনেকৈ মাত্ৰ জানে কল তেনেকৈ নকয় আপুনি এটো ক'ব পাৰে I am going to watch a movie tomorrow I am going to watch a movie tomorrow present continuous হেতুও কারেক্ট কিও কারেক্ট কারণ present continuous can be used to talk about ongoing actions in the present as well as future actions that are already planned clear so ইয়াতে অফিস টু যে বিল্ড কৰিব এটো অলৰেডি প্ল্যান হৈ আছে ন এতিয়ালৈকে বিল্ড কৰা ষ্টাৰ্ট দিয়া নাই কিন্তু অলৰেডি প্ল্যান ফিউচাৰ এটো বিল্ড কৰিব যে সো এটো প্ৰেজেন্ট কন্টিনিউয়াস লিখাটো কারেক্ট they will build a new office বুলি কলেও কারেক্ট এটো ফিউচাৰ টেন্সত লিখিব পাৰি ক্লিয়াৰ সো ইয়াতে এতিয়া এটো কিহত আছে এটো কথাখাৰ মিনিংটো কি যে এটো তাৰমানে ফিউচাৰত বিল্ড কৰিব সো আমি কি কৰম will be built being built is going to be built কোনটো কারেক্ট হ'ব চাওক will be built বুলি কলে আমি প্ৰেজেন্ট কন্টিনিউয়াছত কোৱা নহব কথাটো এটো প্ৰেজেন্ট কন্টিনিউয়াছত আছে এটো প্ৰেজেন্ট কন্টিনিউয়াছত নাই এটো ফিউচাৰ টেন্স হৈ গল সো এটো ভুল হৈ যাব ঠিক আছে this would be wrong a new office being built near the old one এটো তো ইনকমপ্লিট হৈ থাকিল being built কোৱাৰ আগতে ইয়াতে কিবা এটা আমি এটা এক্সট্ৰা ওয়াৰ্ড এটা ঢালিব লাগিছিল হেল্পিং ভাৰ্ব আৰু এটা সো এটো ভুল a new office is being built ঠিক আছে এটো প্ৰেজেন্ট কন্টিনিউয়াছত আছে কিন্তু এইখাৰ কথাৰ মিনিংটো কি হৈ গল is being built মানে কি অলৰেডি বনাই আছে এতিয়াই বনাই আছে বনি আছে তাৰমানে এতিয়াই ইয়াতে তো হেতু কোৱা নাই ইয়াতে তো মিনিংটো হেতু নহয় যে অলৰেডি বনি আছে এটা কৈছে বনোৱা গৈ থাকিব বা বনাব সো এটোও কারেক্ট নহয় এটোহে কারেক্ট a new office is going to be built চাওক এটো লিখিলেও প্ৰেজেন্ট কন্টিনিউয়াছত is going বুলি লিখি আৰু কথাটোৰ মিনিংটো এটোৰ লগত মিলি থাকিলে যে এতিয়ালৈকে বনোৱা নাই বনাবলৈ গৈহে আছে ক্লিয়াৰ এতিয়ালৈকে বনোৱা ষ্টাৰ্ট দিয়া নাই বনাবলৈ গৈহে আছে বিল্ডিংটো সো D is the correct answer they are going to build a new office near the old one a new office is going to be built near the old one বুজি পালে ক্লিয়াৰ সো keep in mind এই বস্তুবোৰ যোনবিলাক আজি কলো ৰেগুলাৰ আমাৰ যোনটো ৰুল আছে সাবজেক্ট ভাৰ্ব অবজেক্ট টু মডিফাই কৰি পেলে প্যাসিভ ভয়েস বনোৱাটো ভাৰ্ব টু থাৰ্ড ডিগ্ৰী ইউজ কৰাটো ৰাইট
হেল্পিং ভাৰ্ব ইউজ কৰা বি ৱাই বাই প্লাছ ছাবজেক্ট লিখা সেইবিলাক মনত ৰাখিব লগতে মনত ৰাখিব যে টেন্স চেঞ্জ নহয় ভইচ চেঞ্জ কুৱেশ্যনত আৰু অবভিয়াছলি এক্টিভ ভইচত কওক পেছিভ ভইচত কওক একেটা বস্তুকে যদি কৈ আছে তে কথাটোৰ মিনিংটো বদলি যাব নোৱাৰে কথাটোৰ মিনিংটো একেই হ'ব লাগিব দুইটাতে এই বস্তুখিনি আপোনালোকে যদি চালি জাৰি চাই অপশ্যনছবিলাকত সদায় ভুল অপশ্যনছকেইটা এলিমিনেট কৰি কাৰেক্ট আনচাৰটো ওলাব পাৰিবই চ' ভইচ চেঞ্জ কুৱেশ্যনছ ইজি হয় চল্ভ কৰিবলৈ এইটো চেঞ্চত ঠিকে আপোনালোকে যোনটো বস্তু ভয় কৰে ভইচ চেঞ্জ নেৰেশ্যন একচুৱেলি এইবিলাক ইজি যদি আপোনালোকে গাইডেন্সটো কাৰেক্ট পাইছে ঠিক আছে সেইকাৰণে মই আপোনালোকক কাৰেক্ট ডিৰেকশ্যনত পুছ কৰি দি আছোঁ থ্ৰু টিচিং ইউ থ্ৰু দ্য কুৱেশ্যনছ নেক্সট ৰিএৰেঞ্জ কৰিব দিছে এই প্ৰশ্নটো চাওক ৰিএৰেঞ্জমেণ্টৰ কুৱেশ্যন হয় For some time in his youth, Abraham Lincoln was the manager of for a shop. Heneke dise first sentence to our sentence 6 last sentence to never before had Lincoln had so much time for reading as he had then hobo lagisile ha as he had then etu as he had then ठीक है so ei duta sentence amar sentence 1 or sentence 6 first or last sentence keta hoy eta amak koise major jun keta sentence ase pqrs ei kita ami rearrange koribo lage এনেকে ৰিএৰেঞ্জ কৰিব লাগে যে সেন্টেন্স 1 ৰ পৰা কাৰেক্ট এৰেঞ্জমেন্টত পিকিউআৰএস খিনি পঢ়ি আমি সেন্টেন্স 6 ত যদি এন্ড কৰি দিম আমি এটা কমপ্লিট মিনিংফুল প্যাৰাগ্ৰাফ এটা পাই যাম ঠিক আছে দ্যাট ইজ দ্য কোৱেশ্চন দ্যাট ইজ দ্য প্যাটাৰ্ন অফ দ্য কোৱেশ্চন হিয়াৰ সো এটা বস্তুটো চাওক ফৰ সাম টাইম ইন হিজ ইউথ এব্ৰাহাম লিংকন ওয়াজ দ্য ম্যানেজাৰ ফৰ আ শপ বুলি কৈছে তাৰ পিছত আমি কি ক'ব পাৰো খপককে তাৰ পিছত দেন আ চান্স কাস্টমাৰ অহা কথা কেনেকৈ কওঁ খপককে ঠিক আছে ইয়াং লিংকন বুলি ক'ব পৰা যায় নেকি নেক্সট বস্তুটো in his youth বুলি যেতিয়া কৈছে আমি ইউথৰ কথাটোৱে কন্টিনিউ কৰি যাও যদি young lincoln word to use কৰিব পাৰো lincoln would jump up and attend to his needs এটো চাওক এনেকুৱা pronoun যেতিয়া আছে his কাৰ কথা ক'লে লগালগ আমি এটো লিখি দিব নোৱাৰো এটো কোৱাৰ আগতে his বুলি কোৱাৰ আগতে his বুলি যাক ৰেফাৰ কৰিছো সেই মানুহজনৰ কথা ক'ব লাগিব হ'ব পাৰে কাস্টমাৰ জনক his বুলি কৈ আছে সো আগতে সাগে p লিখিব লাগিব তাৰ পিছত সাগে আমি r লিখিব পাৰিম আগতে r লিখি দিব নোৱাৰি ঠিক আছে এটো এটা বস্তু Lincoln would jump on, ঠিক আছে so S he used to lie full length on the counter of the shop eagerly reading a book okay he used to lie চাও দোকানত আউজি পৰা কাউন্টাৰত শুই থাকে কোন লিংকনে দোকানখন যদি চলাইছে লিংকনে তো হ'ব হেতু মানুহ তাৰ মানে হি বুলি যে কৈছে তো লিংকনকে ৰেফাৰ কৰি আছে ঠিক আছে so now এটা বস্তু আমি এতিয়ালৈকে গম পালো যে p has to be written before we write sentence r হয় না কাৰণ আমি হি বুলি ক'ব নোৱাৰো যেতিয়ালৈকে আমি কাস্টমাৰ জনৰ কথা নকওঁ his needs মানে customers needs so p to r or পিছত যদি লিখি দিছে কোনবাটো অপচনত হেতু অপচন ভুল ন যেনেকে এইগিটা অপচনত চাওক p has been written after sentence r so option c and option a these are wrong এই দুটাৰ ভিতৰতে আমি আনসাৰটো ল'ব লাগিব qspr আৰু qpsr ঠিক আছে দুইটাতে q আৰু r টো ইমুৰ হিমুৰকে দিয়া আছে q টো স্টাৰ্টিংত r টো লাষ্টত কেৱল কথাটো হল sp লিখাটো কাৰেক্ট নে ps লিখাটো কাৰেক্ট আমি হেতু চাব লাগে ন সো sp বুলি লিখিম নে ps বুলি লিখিম ৰইজ অপচনছ কেটাত এইটোৱে যে ডিফাৰেন্স আছে সো আমি চাও কোন p to কি then a chance customer would come okay হেতু আগত লিখিব পাৰি নে he used to lie full length on the counter of the shop eagerly reading a book এইটো আগত লিখিব পাৰি না s can be written before p but not the other way around কাৰণ আমি এটো ক'ব লাগিব যে তেওঁ দোকানৰ কাউন্টাৰত একদম শুই পেলাই কিতাপ পঢ়ি থাকিছিলে then a chance customer would come তাৰ পিছত হেনেকুৱা সিচুৱেচনত ঘপকে কেতিয়াবা এজন হঠাৎ গ্ৰাহক এজন আহি ওলাই হঠাৎ গ্ৰাহক এজন তাৰ পিছত বুলি যে কলো দেনৰ আগত কিবা এটা একচন চলি থাকিব লাগিব তাৰ মানে তেওঁ কিতাপ পঢ়ি থাকিছিলে and then কেতিয়াবা হঠাৎ এজন গ্ৰাহক আহি ওলাই হেতু কথা পিছত আহিব হয়নে সো s and p এনেকে লিখিব লাগিব ps বুলি লিখিলে ভুল হ'ব সো ps বুলি দিয়া আছে অপচন d হেতু অপচন ভুল তাৰ মানে আৰু কাৰেক্ট আনসাৰ ইজ অপচন b বুজি পালে কি টেকনিকত সলভ হল গোটে বস্তুটো qspr মই এটো পঢ়ি চাই মিলাব ট্ৰাই কৰিলো কৰবাত নাই মই জাস্ট এটা বস্তু চালো যে এই pronoun এটো ইম্পৰ্টেন্ট বস্তু সদায় মনত ৰাখিব ৰিএৰেঞ্জমেন্টৰ কোৱেশ্চনত pronoun যদি দিয়া আছে pronouns বিলাকে আপোনাক বহুত হেল্প কৰিব ব্ৰেইনটো খেলাবলে যে his টো আগত লিখিম নে his বুলি যাক ৰেফাৰ কৰিছো তেওঁৰ কথা আগত লিখিম কাস্টমাৰটো সদায় আগত লিখিম তাৰ পিছত his বুলি কম ন সো pr has to be written in this format লাগে p আৰু r মাজত কি বেলেগ সেন্টেন্স আহক নাহক মই নাজানো কিন্তু মই জানো যে r সেন্টেন্সটো অহাৰ আগতে p লিখি লব লাগিব ৰাইট সো হেতু বেসিছত মই দুটা অপচন কাটিব পাৰিলো যে কিছুমান অপচনত r টো আগত লিখা আছে p কে সো সেই দুটা অপচন কাটা গল তাৰ পিছত ৰইজ অপচন কিটা চালো যে q আৰু r টো লাষ্টে দিয়া আছে এক্সট্ৰিম এন্ডত লেফট এন্ড ৰাইট কেৱল মাজত এটা sp লিখা আছে এটা ps লিখা আছে হেতু চাই ললো তেতিয়া দেখিলো যে den শব্দটো আছে ৰাইট den মানে কি কিবা এটা হোৱাৰ পিছত তো ইয়াৰ আগত কিবা এটা হৈ থকা কথা কোৱা সেন্টেন্সটো লিখি লৈ তাৰ পিছত এটো লিখিলে ভাল সো ps নি লিখি sp লিখাটো কাৰেক্ট হেনেকে ওলাই গল সো qspr এটো মতে যদি এটা পঢ়ি চাও এতিয়া যদি মই যোনটো আনসাৰ পালো এটো মতে যদি পঢ়ি চাও কাৰেক্ট সেন্টেন্স পাওনে নাই চাওচোন for some time in his youth Abraham Lincoln was the manager for a shop young Lincoln's way of keeping shop was entirely unlike anyone else's He used to lie full length on the counter of the shop, eagerly reading a book.
Then a chance customer would come. Lincoln would jump up and attend to his needs and then revert to his reading. Never before had Lincoln had so much time for reading as he had then. ধুনীয়াকৈ ওলাই গ'ল নে আনসাৰটো? ক্লিয়াৰ? চ' টেকনিকটো বুজি লওক। বুজি পালে? এই টেকনিকটোত সলভ কৰিলে you will always be able to solve rearrangement questions correctly. ঠিক আছে? ইয়ে দেখো अभी কোট কোট গুৰুত্ব দিব লাগে মই হেতু বস্তু বুজাই দিছো আপোনালোকক। কোট কোট ধ্যানটো যাব লাগে আপোনালোকৰ। সেই বস্তুকেইটা যদি মাইণ্ডত ৰাখি আপোনালোকে সদায় সলভ কৰাৰ প্ৰেক্টিছ কৰে এক্সামতো পাৰিব আৰু এক্সামত সদায় কাৰেক্টে হ'ব আপোনালোকৰ। When a satellite is launched, the rocket begins by going slowly upwards through the air. First sentence এইটো। Next, last sentence to চাওক S6. Consequently, the rocket still does not become too hot. ঠিক আছে? So, এইকেইটা আমাৰ first and last sentences কেইটা S1 আৰু S6 আমাক এই মাজৰ PQRS কেইটা arrangementটো কাৰেক্ট লাগে। ইয়াতে আপোনালোকে এটা বস্তু মন কৰক কিছুমান words আছে যেনেকৈ however টো কন্ট্ৰাষ্ট বুজাবলৈ ইউজ কৰা হয় যে এইটো হোৱাৰ পৰ্যন্তেও তথাপিতো however হেনেকুৱা situation however লিখে। For the atmosphere becomes so for কাৰণ বুজাবলৈ কোৱা হয় I could not visit you yesterday for I was sick মই আপোনাক যোৱাকালি আহি লগ কৰিব নোৱাৰিলো যিহেতু মোৰ গা বেয়া আছিল যিহেতু কাৰণটো ক'বলৈ for ইউজ কৰা যায় ঠিক আছে as a result কিবা এটা হোৱাৰ পিছত হেতু ৰিজাল্ট হেতু পৰিণতি কি দেখা হেতু পৰিণাম কি দেখা পালো সো ৰিজাল্ট ঠিক আছে as a result সো তাৰ মানে কিয় আন্ডাৰলাইন কৰিছো এটা বস্তু মন কৰক এই গুটেইবোৰ বস্তু আপোনালোকে নপঢ়িলেও however টো আপোনালোকে এনেকুৱা এটা সেন্টেন্সৰ পিছত লিখিব লাগিব য'ত আপুনি তাৰ আগত কিবা এটা বেলেগ এটা কথা কৈছে তাৰ পিছত আপুনি এই ডখৰত কিবা এটা অলপমান স্লাইটলি বেলেগ এটা কথা ক'ব বিচাৰিছে বা কন্ট্ৰাষ্ট বুজাব ট্ৰাই কৰিছে for তেতিয়া লিখিব লাগিব যেতিয়া আপুনি অলৰেডি কিবা এটা কথা কৈছে আৰু হেতু বস্তু কাৰণটো কি কিয় হয় হেতু বস্তু হেতু বুজাব ট্ৰাই কৰিছে তাৰ মানে r সেন্টেন্সটো লিখাৰ আগত কিবা এটা এনেকুৱা বস্তু লিখিব লাগিব যোনটো বস্তু এক্সপ্লেইন কৰি আছে সেন্টেন্স r টোৱে বুজি পালে ৰিজনটো কৈ আছে সেন্টেন্স r এ as a result এইটো বস্তু কিবা এটা হৈ থিব লাগিব কিবা এটা অ্যাকশন হৈ থিব লাগিব অ্যাকশনটো তাৰ পিছত ৰিজাল্টটো আমি এনেকৈ ক'ব লাগিব there is less friction এনেকৈ ক্লিয়াৰ সো এইখিনি ক্লুজ তাৰ মানে আপোনালোকৰ কাৰণে টু সি কোনটো সেন্টেন্স আগত আহিব কোনটো পিছত আহিব তো সেন্টেন্স r টো আমি এবাৰ চাওচোন for the atmosphere becomes thinner ক'ত লিখিব পাৰি এইটো বস্তু এইটো ক'ব পাৰি ন যে যিমান ওপৰলৈ যায় ৰকেটটো the less air it meets বতাহৰ ফ্ৰিকশনটো হি কম ফিল কৰে ৰাইট কিয় হয় এইটো বস্তু হেতু কাৰণে ক'ব পাৰো যে এটমস্ফিয়াৰটো পাতল হৈ গৈ থাকে সেইকাৰণে অনকামিং এয়াৰ কমি যায় ৰকেটটোৰ কাৰণে তাৰ মানে ৰকেট এটা যেতিয়া মাটিৰ পৰা লঞ্চ হয় ৰাইট ৰকেট এটা যেতিয়া লঞ্চ হয় ন হি ওপৰলৈ যেতিয়া গৈ থাকে তাৰ স্পিডটো বাঢ়ি গৈ থাকে ট্ৰেভেলছ ফাস্টাৰ এজ ইট গোজ হায়াৰ কিয় কাৰণ ফ্ৰিকশন কমি যায় এটমস্ফিয়াৰ যেতিয়ালৈকে থাকিব এটমস্ফিয়াৰ বহুত এয়াৰ পাৰ্টিকলছ থাকিব ডাষ্ট পাৰ্টিকলছ পাতি বহুত থাকিব হি তাক ৰেজিষ্টেন্স দি থাকিব কিন্তু যিমান ওপৰলৈ যাব এটমস্ফিয়াৰটো থিন হৈ গৈ থাকে ৰেজিষ্টেন্সটো কমি যায় সন্মুখৰ পৰা অহা ফ্ৰিকশনটো কমি যায় হি স্পিডটো বেছি ল' পায় তেতিয়া হেতু কথা কৈছে ইয়াতে সো আমি এটো ক'ব পাৰো ন যে p has to be written before sentence r হয়নে r পিছত লিখিম p আগত লিখিম r আগত লিখি তাৰ পিছত p লিখিব নাযাও আৰু কিবা আছে নে বেলেগ ক্লু ইয়াতে as the rocket goes higher it travels faster এটো এটা বস্তু as the rocket goes higher it travels faster এটো বস্তু কোৱাৰ পিছত আমি ক'ব পাৰো যে সেন্টেন্স r কিয় হয় এটো বস্তু লেস এয়াৰ মিট হয় হেতু হ'ব পাৰে যে q কোৱাৰ পিছত সাগে আমি r ক'ব পাৰো for the atmosphere becomes thinner ঠিক আছে as a result there is less friction as a result there is less friction কিহৰ ৰিজাল্ট কোনটো বস্তুৰ বাবে ফ্ৰিকশনটো কমি যায় হয়তো সেন্টেন্স r যে for the atmosphere becomes thinner আৰু thinner হৈ যোৱাৰ কাৰণে কি হয় ফ্ৰিকশনটো কমি যায় ঠিক আছে এটো এটা হ'ব পাৰে যে r has to be written before we write sentence s ঠিক আছে তো ইয়াতে এটা বস্তু চাও যদি এনেকুৱাই হয় যে as a result কোৱাৰ আগতে আমি এটো ক'ব লাগিব যে এটো কাৰণৰ বাবে ৰিজাল্টটো কি দেখা পোৱা যায় ফ্ৰিকশনটো কম দেখা পোৱা যায় সো যদি হেনেকে ক'ব হয় that means obviously sentence r has to be written before sentence s এনেকে rs right sr বুলি লিখিলে সাগে ঠিক নহব ইয়াতে rs আছে ঠিক আছে ইয়াতে sr লিখা আছে এটো ঠিক নহব সাগে সো এই জিকিটাত sr লিখা আছে r has been written after sentence s হেগিটা অপশনস আমি কাটি দিও অপশনস b আৰু অপশনস d কাটি দিলো ৰৈজো অপশনস কেটাৰ ভিতৰত চাওকচোন এতিয়া কোনটো কাৰেক্ট হ'ব পাৰে
কোনটো কাৰেক্ট হ'ব Q ইয়াতে চাওক ৰৈ যোৱা অপচনছ কেইটাটো আপোনালোকে সদায় মন কৰিব যিখিনি বস্তু একি আছে সেইখিনি এৰি দিব RS টো দুইটাতে আছে আমি যে চাব লাগে QP লিখাটো বেটাৰ নে PQ লিখাটো বেটাৰ that is what we need to see ন হেতু চাওক as the rocket goes higher it travels faster however the higher it goes the less air it meets হেতু কোৱাটো কাৰেক্ট হ'ব নে however the higher it goes the less air it meets as the rocket goes higher it travels faster কোনটো কোৱাটো কাৰেক্ট হ'ব ইয়াতে simple আপুনি চাব পাৰে sentence 1 ৰ পৰা start কৰিম ন when a satellite is launched the rocket begins by going slowly upwards through the air as the rocket goes higher it travels faster however the higher it goes the less air it meets এটো কোৱাত কৈ আমি এটো ক যে the higher it goes the less air it meets আৰু as it keeps going higher no as the rocket goes higher it travels faster হে কাৰণে হেতু কথা ক'ব পাৰো ঠিক আছে আৰু নহলে যদি এনেকে ক as the rocket goes higher ঠিক আছে it travels faster however the higher it goes the less air it meets for the atmosphere becomes thinner right কোনটো কোৱাটো কাৰেক্ট বেস্ট বস্তুটো হ'ব আপুনি যেহেতু ইয়াতে এইটো কথা ক'লে স্টাৰ্টিং অতে ৰকেট বিগিনছ বাই গোইং স্লোলি আপৱাৰ্ডছ ওপৰ যোৱা কথাটো কৈ আছে ৰকেটটো নেক্সট আপুনি কক as it goes higher কন্টিনিউ কৰক ফ্লোটো ৰাখক যে ওপৰলে যে গৈ থকা কথাটো ক'লো ওপৰলে গৈ থাকুতে ই বেছি স্পিডত ট্ৰেভেল কৰে ঠিক আছে এতিয়া however আমি এটো কব বিচাৰিছো যে হি ওপৰলে যিমান যায় ইয়াৰ এৰৰ ৰেজিস্ট্যান্সটো কমি আহি থাকে তাৰ পিছত আমি কব পাৰো যেহেতুকে এটো এই কাৰণে হয় যেহেতুকে the atmosphere becomes thinner তাৰ পিছত আপুনি কক যে as a result কি দেখা পোৱা যায় যে friction to কমি যায় because atmosphere is thinner তাৰ ৰিজাল্ট to কি হ'ব friction কমি যাব there is less friction flow to গৈছে না consequently আৰু তাৰে পৰিণাম কি দেখাব যায় consequently the rocket still does not become too hot যদিও হি স্পিড to বেছি লৈ আছে তাৰ টেম্পাৰেচাৰ to বাঢ়ি নাযায় নহলে friction যিমান বেছি পায় বস্তুটো টেম্পাৰেচাৰ বাঢ়ি গৈ থাকে সেইকাৰণে মেটিয়ৰ্স বিলাক বাৰ্ন হৈ যায় ন আৰ্থত ক্ৰ্যাশ কৰাৰ আগতে এটমস্ফিয়াৰত বাৰ্ন হৈ যায় কিয় এৰৰ ৰেজিস্ট্যান্স ইমান পায় ফ্ৰিকশনে ইমান পায় হট হৈ যায় বস্তুটো গৰম হৈ বাৰ্স্ট হৈ যায় সো ইয়াতে আমি ক'ব পাৰো যে the best thing is sentence 1 লিখি আমি as it keeps going higher এই কথাটোকে কন্টিনিউ কৰো ই যে ওপৰলে গৈ থকা কথাটো ইয়াতে মেনশন কৰিলো হেতুকে কন্টিনিউ কৰো সো q 1 ৰ পিছত q আহিম আৰু হেতুৱে যদি কৰিবলে হয় অপচন 1 is the best answer right therefore our answer is qprs বুজি পালে কথাটোৰ ফ্লোটো মেইনটেইন কৰিব ফ্লো ইজ আ ভেৰি ইম্পৰ্টেন্ট থিং মন ৰাখিব ফ্লো যে আপুনি এটো কথাত এখাৰ কথাত কৈ আছে এখাৰ বাইকত কৈছে ৰকেটটো ওপৰলে গৈ থকা কথাটো হেতুকে কন্টিনিউ কৰক যে ওপৰলে গৈ থাকুতে নেক্সট কি হয় as it goes higher হেতু কথাৰ পৰা স্টাৰ্ট কৰক নেক্সট ঠিক আছে সেই কাৰণে আমি q লেকে আহিছো নট গোইং টু p নেক্সট ওয়ান এতিয়া এটো বস্তু ইজিয়াৰ হয় কাৰণ আপোনাক ইয়াতে অকল এটা সেন্টেন্সে দিছে মাল্টিপল সেন্টেন্সেস ৰেঞ্জ কৰিবলৈ কোৱা নাই Crushing over each other to the airport. Yesterday we went and saw many people. So, আমি তো obviously sentence এটা to the airport বুলি start নকৰো crushing over each other বুলি directly start দি নিদিও ন action এটাৰ পৰা and বুলি start নকৰো it is a connecting word so obviously আমি start কৰ পৰা কৰিম ইয়াৰ পৰা start কৰিম c পৰা yesterday we went হেনেকে start কৰিম so c পৰা start কৰা এইটা অপচন আছে এইটো অপচন কাটি দিও b টো নহয় এতিয়া yesterday we went where question আহিব কোলে কি গল we went to the airport that is the next best option no c পিছত আপুনি b লেকে যাওক so c পৰা যদি b যাবলৈ হয় এই দুটা অপচন c পৰা b লেকে আছে এইটো c a হৈ গল এইটো কাটক ঠিক আছে এটা এটাকে এলিমিনেট কৰক তাৰমানে এনেকে so yesterday we went to the airport এইটো কোৱাৰ পিছত নেক্সট কি ক'ব a লেকে আহিব নে d লেকে আহিব ৰৈ যোৱা অপচনছ কেইটাৰ ভিতৰত চাওক yesterday we went to the airport crushing over each other হেনেকে ক'লে জাম্প হৈ যাব বস্তুটো তাতকে আমি কম yesterday we went to the airport and saw many people crushing over each other right so obviously আমাৰ আনসাৰটো হ'ব c পিছত b আৰু b ৰ পৰা আমি নেক্সট আহিব লাগিব and শব্দটো লেকে that is d so a লেকে না যাও এটো অপচন কাটক c b d a is the correct answer simple yesterday we went to the airport and saw many people crushing over each other ঠিক আছে next pqrs চাৰিটা সেন্টেন্স দিছে আৰু কৈছে কাৰেক্ট এৰেঞ্জমেন্টত হাজক এইটা they are asking you to arrange it in the correct order so কি লিখিম see simple হয় ন এটো বহুত একদম যদি আপোনালোকে মন কৰিছে those of you who are keen amongst you who are keen যাৰ ফোকাসটো ভাল তেওঁলোকে এটা বস্তু এটা মন কৰিছে ইতিমধ্যে আৰু আনসাৰটো হেতুৰ পৰা বিচাৰি পাই গৈছে যে
ইয়াতে গোটেইকেইটা সেন্টেন্সৰ ফাৰ্স্ট শব্দকেইটা যদি চাও with as scuttling চাওক with the effect that এনেকে এটা সেন্টেন্স স্টার্ট কৰে নেকি নকৰে as a shuttle service এনেকে স্টার্ট কৰে নেকি as a shuttle service and others এনেকে স্টার্ট কৰে নেকি নকৰে scuttling the sustainability এনেকে স্টার্ট কৰে নেকি এটা সেন্টেন্স নকৰে often carpooling is confused with ad hoc sharing of rides this sentence s is a good opening statement যে startingত openingত এটো ভাল লিখিব পৰা এটো এটা ভাল statement হয় বাকি কেটা startingতে openingত লিখিব পৰা statements নহয় সো তাৰ মানে আমি startingত লিখিব লগা যোনকেটা এটা অপচনস দিয়া আছে তাৰ ভিতৰত অকল এটাহে ভাল অপচন আছে that is option D যে sentence s টো আমাক কৈছে startingত লিখা আৰু এইটোৱে কাৰেক্ট আনসাৰ হ'ব SPQR কাৰণ বাকি কেটা সেন্টেন্সৰ ক্ষমতাই নাই হি আৰম্ভণি তাক লিখিব পৰা So apuni পঢ়ি চাওক SPQR হিচাপে often carpooling is confused with ad hoc sharing of rides comma with the effect that incentives of participants are not aligned with some treating it as a shuttle service and others as an unnecessary drag on their time and resources scuttling the sustainability of carpooling in that organization বুজি পালে that is the correct answer হেতু সিস্টেমতে লিখাটো বেস্ট ঠিক আছে যেতে আমি মিনিংফুল সেন্টেন্স এটা পাই গৈছো এটা কিহৰ কথা কলে carpooling কেবাজন মানুহ একেটা ডাইৰেকশনত যদি গৈ আছে এখন গাড়ীতে যাওক যদি আপোনাৰ ফ্ল্যাটটোতে বলে তিনিজন মানুহ আছে একেটা অফিচলৈকে যায় বলে আপুনি ৰাতিপুৱা তাৰপিছত একেটা অফিচৰ পৰা নিজৰ নিজৰ ঘৰলৈকে নিজৰ ফ্ল্যাটলৈকে সবে ঘূৰি আহে উভতি এপাৰ্টমেন্ট একেটাই বলে আপোনালোকৰ তেনে হলে আপোনালোকে তিনিজন মানুহ তিনিখন বেলেগ গাড়ী লৈ পেলাই একেটা টাইমতে ৰাতিপুৱা একেটা অফিচলৈ ওলাই যতকে এখন গাড়ী কৰক ঠিক আছে এনভায়ৰনমেন্টৰ কাৰণে ভাল হয়নে আপোনালোকৰ নিজৰ খৰচটো কমি যায় সো often carpooling is confused with ad hoc sharing of rides ad hoc মানে sudden sharing no ইয়াৰ প্ৰভাৱ কি দেখা পোৱা যায় with the incentives with the effect that incentives of participants are not aligned with incentives যোনকেইটা মানুহকেজনে carpooling কৰিছে তেওঁলোকে নিজৰ নিজৰ যোনটো বেনিফিট পাব লাগে হেতু নোপোৱা যেন অনুভৱ কৰে আৰু কিছুমানে এটো কি হিচাপে ট্ৰিট কৰে যেন শাটল সাৰ্ভিস এটা হে ঠিক আছে অফিচৰ পৰা এখন বাস পঠাইছে হে যেন তেওঁলোকক ক্যাৰি কৰিবলে আৰু তেওঁলোকে নিজে একো তেলৰ খৰচটো ডিভাইড কৰিব লগিয়া নাই নিজৰ মাজত হেতু কোঅপাৰেচনটো নাথাকে কেতিয়াবা লগতে আন কিছুমান প্ৰবলেমছ এন্ড কিছুমানে কি কৰে আন কিছুমান মানুহ আছে তেওঁলোকে কি কৰে তেওঁলোকে ভাবে যে কারপুলিং কৰিব যোৱা মানে এটো এটা আননেসেসাৰি টাইম হে নষ্ট হ'ব মই আনজন মানুহ কাৰণে ৰখি থাকিব লাগিব তেওঁ একেলগে উলাওতে মই উলাব পাৰিম তাতকে মই নিজৰ গাড়ীখন লৈ যাও নিজৰ যেতিয়া ইচ্ছা তেতিয়া উলাই দিম হেবিলাক ভাবি পেলাই কিছুমানে নকৰে হেতু কাৰণে কি কৰে অৰ্গানাইজেচন বিলাকত যোনটো কারপুলিংৰ কনসেপ্ট হেতুৰ সাস্টেইনেবল নহয় হেতু লং টাৰ্মত সাস্টেইন নকৰে মানুহে কেইদিনমান কৰি আসো নকৰা হৈ যায় সেই কাৰণে স্কাটলছ দ্য সাস্টেইনেবিলিটি তাৰ মানে সাস্টেইনেবিলিটিটো এফেক্ট কৰে নেগেটিভলি ঠিক আছে সাস্টেইনেবিলিটিটো কন্টিনিউ হ'ব নিদিয়ে এইবিলাক মানুহৰ এনেকুৱা বিহেভিয়াৰ বিলাক এনেকুৱা টেন্ডেন্সিজ বিলাক সেই কথাটো কৈছে বাক্যত ঠিক আছে বুজাই দিলো নহলে আপোনালোকে ভাবিব সাৰি কিবা এটা ৰিএৰেঞ্জমেন্টৰ কোৱেশ্চন সলভ কৰি দিলে সেন্টেন্সটো একো বুজিও নাপালো জাস্ট আনসাৰ হিচাপে সলভ কৰি থলো কাৰণে এক্সপ্লেইন কৰি দিলো নেক্সট আফটাৰ আ লং ডিসকাশন আই প্ৰিভেইল ড্যাশ হিম টু একসেপ্ট দ্য প্ৰপোজাল প্ৰিভেইল ড্যাশ হিম সব প্ৰিপজিশন এটা লাগে বহুত দীঘলীয়া ডিসকাশনৰ পিছত মানুহজনৰ বুজাব পাৰিলো যে প্ৰপোজালটো আপুনি একসেপ্ট কৰক একসেপ্ট কৰাবলে তেওঁক মান্তি কৰালো তাৰ মানে কি মানুহজনৰ আগতে সাগে মাইন্ডটো বনা নাছিলে তেওঁ যদি অলৰেডি আগৰ পৰাই ৰেডি আছিল হেতু কাম কৰিবলে প্ৰপোজালটো একসেপ্ট কৰিবলৈ তেওঁক মনাবলগীয়া কথাই নাছিলে তেওঁক মনাবলগীয়া হৈছে মানে কি তেওঁ আগতে মাইন্ডটো বনা নাছিল তেওঁক মনাবলগীয়া হ'ল ইউ হ্যাভ টু চেঞ্জ দ্যাট देयर মাইন্ড আৰু তেওঁৰ মাইন্ডটো চেঞ্জ কৰি তেওঁ ভাবা কথাটো এৰি তেওঁ আপুনি যোনটো কথা কলে হেতু মানি ললে তো আপুনি এক ধৰণে তেওঁৰ ফৰ এটা এটা ভিক্টৰি এটা পালে ন এক ধৰণৰ ৰাইট যে তেওঁৰ নিজৰ জাজমেন্টটো তেওঁ ভুল বুলি মানি আপোনাৰটো কাৰেক্ট বুলি মানি ললে এনেকুৱা সিচুৱেশনত আপুনি এই প্ৰিভেইল ওয়াৰ্ডটো ইউজ কৰিব এনে হলে প্ৰিভেইল ওয়াৰ্ডটো কেতিয়া ইউজ কৰো যেতিয়া কিবা কাৰবাৰ ওপৰত আপুনি জয়ী হয় বলে বিজয় লাভ কৰিছে বলে তেতিয়া আপুনি প্ৰিভেইল কৰিছে বুলি কয় কিন্তু এনেকুৱা সিচুৱেশনত যত আপুনি মানুহ এজনৰ মাইন্ডটো চেঞ্জ কৰাব পাৰিছে দ্যাট ইজ অলসো ৰেফাৰ্ড টু এজ এটা কিবা এটা ভিক্টৰি এটাৰ নিচিনা আপোনাৰ অপিনিয়নটো তেওঁৰ অপিনিয়নৰ লগত যেতিয়া যুজিলে আপোনাৰ অপিনিয়নটো জিকিলে তেওঁ আপোনাৰ অপিনিয়নটো মানি ললে সেই কথাটো আৰু তেনেকা সিচুৱেশনত প্ৰিভেইল upon বুলি লিখে মনত ৰাখিব prevailed upon him I prevailed upon him যে মই তেওঁক বুজাব পাৰিলো কথাটো ঠিক আছে সো ইয়াতে আমাৰ আনসাৰটো prevailed upon সিচুৱেশনটো বুজি পাইছে কেতিয়া এটো লিখা যায় ঠিক আছে in a country as dash as India double fill in the blanks so it will মন দি চাওক in a country as dash as India it is impossible to ensure that vegetarian and non-vegetarian preferences are dash into delivery logistics in a country as dash as India ki likhim reticent diverse recess reverse so reverse to eta action hoy ha
ৰিভাৰ্স কৰা কিবা এটা বস্তু গাড়ী এখন যেতিয়া আপুনি বেক কৰে বেক গিয়াৰত লগাই এইটো ৰিভাৰ্স কৰা বুলি কয় গাড়ীখন পিছুৱাই আহিছে আপুনি সিধা যোৱা নাই উল্টা আহিছে এইটো ৰিভাৰ্স কৰা বুলি কয় সো এইটো ইয়াতে চাওক ইন আ কান্ট্ৰি এজ ড্যাশ এজ এই বস্তুটো ন ইয়াতে আমি সদায় এডজেক্টিভ লিখো এটা বস্তুক যেতিয়া যেনেকে এজ কুল এজ আ কিউকাম্বাৰ ঠিক আছে তিয়হ এটা যিমান ঠাণ্ডা হৈ থাকে ফ্ৰিজত থলে বা নৰ্মেল টাইমতো মানুহজন তেনেকুৱা তেওঁৰ মানসিকতাটো তেনেকুৱা একদম শান্ত হৈ থাকে তেওঁ তেতিয়া কয় এজ কুল এজ আ কিউকাম্বাৰ সিমিলি হিচাপে ইউজ কৰা যায় ইয়াতে সদায় এটা এডজেক্টিভ ৱৰ্ড এটা আহে এনেকুৱাকে যেতিয়া লিখা যায় এডজেক্টিভ বিশেষণীয় শব্দ কিবা এটা বস্তুৰ যোনটো বিশিষ্ট সেই বিশিষ্টটো ইয়াতে বুজাব ট্ৰাই কৰিছো সো ইণ্ডিয়াখনৰ কিবা এটা বিশিষ্ট লিখিব বিচাৰিছো ইয়াতে বিশিষ্ট লিখিব বিচাৰিছো একচন লিখিব বিচাৰা নাই সো ৰিভাৰ্স লিখাটো এনেও ভুল হ'ব ফাৰ্ষ্ট ব্লেংকত তাৰমানে গোটেই অপচনটোৱে ভুল ৰাইট as reticent as India চাওক ইণ্ডিয়াখন কি reticent নেকি reticent শব্দটোৰ মিনিং কি reticent মানে হৈছে যোনে নিজৰ চিন্তাতে ব্যস্ত হৈ থাকে বেলেগৰ লগত বেছি ঘুলমিল কৰিব তেওঁৰ সময় নাই বা এনাৰ্জি নাই বা ইচ্ছা নাই অলপ ইন্ট্ৰোভাৰ্টেড ৰিজাৰ্ভড reticent তেতিয়া এইটো ৱৰ্ড ইউজ হয় দেশ এখনক reticent বুলি ক'ব পাৰে নেকি নোৱাৰি মজা আৰু লগতে সেকেন্ড অপচনটো চাওক ইয়াতে vegetarian preferences are feared into delivery logistics মানুহৰ কি ইচ্ছা প্ৰেফাৰেন্সেস হেতু আপুনি বস্তুটো ডেলিভাৰ কৰিব যাওতে যোনটো লজিষ্টিক্স হ'ব বস্তুটো ইয়াৰ পৰা নি তালৈকে আমুকৰ পৰা নি তামুকক দিয়া এইবিলাকো লজিষ্টিক্স বুলি কয় as preferences are feared into delivery logistics বুলি ক'ব পাৰে নেকি প্ৰেফাৰেন্সেস টো কি ভয় খাবলগীয়া বস্তু কি নহয় ন সো এইটো অপচনো কাৰেক্ট নহয় কাটক থাকিল এইকেইটা in a country as recess মানে কি recess মানে ব্ৰেক এটা লোৱা আপোনাৰ স্কুলত যেনেকে ব্ৰেক টাইম দিছিলে বেল বাজিবলৈ ৰখি থাকিছিলে আপুনি ৰাইট টিফিন খাব পাম খেলিব পাম হেতু ৰিসেস পিৰিয়ড বুলি কয় এটা ব্ৰেক এটা লোৱা জিৰণি লোৱা সো ইণ্ডিয়াখনৰ জিৰণিৰ কথা কোৱা নাই আমি কব বিচাৰিছো ইণ্ডিয়া ডাইভাৰ্স হয় বহুত সো ইয়াতে বেস্ট অপচনটো হ'ব অপচন সি যে ইন আ কান্ট্ৰি as diverse as India আৰু এটো আমি পঢ়ি আইছো না আগৰ পৰা ইণ্ডিয়া ইজ known for its diversity বেলেগ বেলেগ ল্যাঙ্গুৱেজেস বেলেগ বেলেগ কালচাৰস ৰিলিজিয়নস ট্ৰেডিশনস বহুত বস্তু আছে ইণ্ডিয়াত সো ইন আ কান্ট্ৰি as diverse as India হেতু কোৱাটো কাৰেক্ট হ'ব আৰু হেখৰ পিনেও নন ভেজিটেৰিয়ান প্ৰেফাৰেন্সেস are factored into delivery logistics ফ্যাক্টৰ কৰা হৈছে যে এইটো বস্তুকো আমি ভাবি চাইছো ফ্যাক্টৰ ইন কৰিছো যে এইটো মানুহৰ প্ৰয়োজন ৰাইট বা এইটো লজিষ্টিক্সৰ ক্ষেত্ৰত আমি এইটো বস্তু মাইন্ডত ৰাখিব লাগিব এইটোকো ফ্যাক্টৰ ইন কৰি লৈছো তাৰমানে এইটো বিষয়ে ভাবিছে তাৰমানে আৰু ইয়াতে হেতুৱে কৈছে যে ইণ্ডিয়াৰ ইমান ডাইভাৰ্সিটি আছে ন যে vegetarian non vegetarian preferences বুৰ মানুহৰ সব হেতু বস্তু যদি আমি ডেলিভাৰি কৰিব যে খানা ডেলিভাৰি কৰিবলৈ যাওতে লজিষ্টিক্সত যদি প্ল্যান কৰিবলৈ যায় হেতু পসিবল হোৱাটোৱে দিগদাৰ ইট ইজ অলমোস্ট ইম্পসিবল হেতুৱে কৈছে যে এটা অফিসত বুলে ডেলিভাৰি কৰিবলৈ এজন মানুহ লৈ গৈছে মুম্বাইত যেনেকৈ হয় ন ডাব্বালা সিস্টেমটো যে আছে সো তাতে বুলে এজনে বুলে এজন কাস্টমাৰ বুলে এইটো উৎপাত লগাইছে যে মোৰ টিফিনটোত যোনখিনি খানা হয়তো ভেজিটেৰিয়ান খানা নন ভেজিটেৰিয়ান মানুহৰ টিফিনৰ লগত কিয় একেলগে দুটা টিফিন কৰি লৈ আহিছে আনিব পাৰে আপোনাৰ খানাটো মিক্স হৈ যোৱা নাই নন ভেজিটেৰিয়ান খানাৰ লগত ডাব্বা কেইটা একেলগে আহিছে হেতুনো কি ডাঙৰ কথা আৰু ইমান যদি মিলাবলৈ হৈছে সব ভেজিটেৰিয়ান খিনি বেলেগকে নন ভেজিটেৰিয়ান খিনি বেলেগকে হেতু পসিবলে নহব নচলিব তেনেকে সিস্টেমটো ৰাইট সো হেই বস্তুটো কৈছে arguably the dash for fiscal concessions is limited given the overall revenue scenario, but the government can certainly push for further dash to incentivize investment. Again, double fill in the blanks. All of statement to difficult, try kori sauk, aplokor better hobo, learning to improve hobo. Arguably, the dash for fiscal concessions. So, yatte kiba eta noun ahibo lagibo no? Kiba eta bostur naam, jun fiscal concessions or babe ei bostutu. মানে এই বস্তুটোৰ নামটো কি নাউন এটা লাগে স্পেক্টাকুলাৰ বুলি কলে ইটস এন এডজেক্টিভ দ্য স্পেক্টাকুলাৰ ফৰ বুলি নকয়তো স্পেক্টাকুলাৰ কলে ডাইৰেক্টলি নেক্সট আমি বস্তুৰ নাম লিখি দিম দ্য স্পেক্টাকুলাৰ স্পাইডাৰম্যান বোলে স্পাইডাৰম্যানক কৈছে স্পেক্টাকুলাৰ বুলি যোনটো বস্তুক ডিফাইন কৰিছো স্পেক্টাকুলাৰ বুলি তাৰ নেক্সটতে সেই ৱৰ্ডটো আহি যাব লাগে ইয়াতেতো হেতু কোৱা নাই এটা ফৰ লিখা আছে ঠিক আছে যেনেকে দ্য নিড ফৰ হেনেকে ক'ব দ্য নিড ফৰ এডুকেশ্যন এনেকে যদি কও নিড ইজ আ নাউন কিবা এটা বস্তুৰ প্ৰয়োজন সেই বস্তুৰ প্ৰয়োজনটো কি নাম দিছো ইংৰাজীত need right the necessity it's a noun so আমি ইয়াতে noun word এটা লাগে আমাক adjective word লিখিলে নহব যেহেতুকে for লিখিছো ঠিক আছে the space for লিখিব পাৰি yes fiscal concessions or কোনটো বস্তু space টো যোনটো তাক দিব লাগে সেই বস্তুটো আমি ৰেফাৰ কৰিছো the space for fiscal concessions the surety for fiscal concessions ঠিক আছে হবও পাৰে বাৰু the function for fiscal concessions নাই function of লিখাটো বেলেগ কথা আছে for লিখিলে কাৰেক্ট নহব ন কাৰণ আমি ইয়াতে এই ফাংশন পাতে যে সেই ফাংশনৰ কথা ক'ব খোজা নাই তো
fiscal concessions to pata celebrate kora bostu nohoy. It's something which is an action jonto money fiscal policy utilize kora hoy. So etuo correct nohobo. Ei dutar bhitor saw etia. For further radio to incentivize investment to nilikhu no. Radio kotha to aha nai. For further yield to bulio nako reforms to incentivize ko paru no kiba changes anise reforms anise. So ei geta options ami itialeke eliminate kora hol A C aru D thakil B ta mane etue correct hobo aru. This has to be correct, right? B option 2. Ohi jodi sao words keta fit kori arguably the space for fiscal concessions is limited given the overall revenue scenario, but the government can certainly push for further reforms to incentivize investment. Hoine? B is correct. Sense bonus sentence true. Next to sao, after the driver dashed the car out